তিনিলাখ পুখুরী নির্মাণ করে ব্রহ্মপুত্র নদী নিয়ন্ত্রণের কথা ইয়াতক ডাঙর টুপি অসমবাসী গোমেচ্ছা ডাঙরিয়ায় গোটেই তিন কোটি সাড়ে তিন কোটি মানুষক মস্ত ডাঙর একটা টুপি পিন্ধাই গোল সাম্প্রদায়িকতা রাজনীতি করে আছে তেনেকুৱা একটা প্রেক্ষাপটত মই বিজেপি যোগদান করা প্রশ্নই নুঠে রাজনীতি এড়াই দিব পারো বেলেগ কথা সরকারের বর্ষপূর্তি অনুষ্ঠান উপস্থিত হয়েছেহি গৃহমন্ত্রী অমিত শাহ অনুষ্ঠান শেষ হয়েছে কিন্তু আমি এজন বিশেষ ব্যক্তির কথা পাতিম সরকারের অনুষ্ঠান তার মাজতে আহি উপস্থিত হয়েছেহি বিধায়ক শেরমান আলী বাঘবৰ সমষ্টি বিধায়ক শেরমান আলী ডাঙরিয়া স্বাগতম জানাইছো সরকারের সফলতার প্রসঙ্গ এবার আহিছে এক বছরীয় সফলতার প্রসঙ্গ আপুনি আহি কিন্তু উপস্থিত হয়েছেহি কিন্তু আপুনি বিরোধী হয় যোৱা এটা বছৰ চৰকাৰৰ কাম কাজত যথেষ্ট আমি অসন্তুষ্ট হৈ আছিলোঁ যথেষ্ট নিৰাশা দেখিছিলোঁ ভাবিছিলোঁ সেইকাৰণে আজি আহি যে অমিত শ্বাহ ডাঙৰী আহিছে অসমৰ কাৰণে কিবা ভাল খবৰ আছে নেকি কিন্তু আজি দেখিলোঁ অমিত শ্বাহ ডাঙৰীয়াই গোটেই তিনি কোটি চাৰে তিনি কোটি মানুহক মস্ত ডাঙৰ এটা টুপি পিন্ধাই গ'ল আজি ইয়াত যিকেইটা অনুষ্ঠান তেখেতে উদ্বোধন কৰিলে পুলিচৰ হেডকোৱাৰ্টাৰ পুলিচ ৰিজাৰ্ভ ডাইৰেক্টৰেট এই গোটেইবোৰ বিষয়াসকলৰ আৰামৰ কাৰণে এইটো বেয়া পোৱা নাই ভাল হৈছে কিন্তু এই বিষয়াসকল নিয়োজিত হৈ আছে ৰাইজৰ কাৰণে তিনি কোটি তেত্ৰিছ লাখ মানুহৰ কাৰণে একো ঘোষণা দেখা নাপালোঁ তাৰোপৰি ব্ৰহ্মপুত্ৰ নদী নিয়ন্ত্ৰণৰ যি ধৰণৰ তেওঁ কথা ক'লে অসমৰ মানুহক এটা টুপিয়ে পিন্ধালে কিছুমান ডাঙৰ তালাব মানে পুখুৰী বনাই ব্ৰহ্মপুত্ৰ নদী নিয়ন্ত্ৰণৰ কথা এইটো বৰ হাস্যকৰ ব্ৰহ্মপুত্ৰ নদী তেওঁলোকৰ আন্তৰিকতা থকা হ'লে ড্ৰেজিং কৰিলেহেঁতেন ড্ৰেজিং কৰি দুয়োপাৰ বান্ধিলেহেঁতেন তাৰে সলনি তিনি লাখ পুখুৰী নিৰ্মাণ কৰি ব্ৰহ্মপুত্ৰ নদী নিয়ন্ত্ৰণৰ কথা ইয়াতকৈ ডাঙৰ টুপি অসমবাসীক ইয়াতকৈ ডাঙৰ টুপি আৰু কোনেও এইটো ক'ব বিচাৰে নেকি যে এক বছৰ ধৰি যিখন চৰকাৰ শৰ্মা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ এখন সম্পূৰ্ণৰূপে ব্যৰ্থ চৰকাৰ তেওঁলোক একমাত্ৰ হিতাধিকাৰী সৃষ্টিৰ কাৰণে যোৱা এটা বছৰ কাম কৰিলে অৰুণোদয় আঁচনিৰ নামতে হওক বা আপোনাৰ মাইক্ৰ' ফাইনেন্স ৰেহাই দিয়াৰ নামতে হওক তেওঁলোকে একমাত্ৰ হিতাধিকাৰী সৃষ্টি ৰাজনীতি কৰিবলৈ তেওঁলোকে এই সময়খিনি পাৰ কৰিলে অসমৰ আন্তঃগাঁথনি উন্নয়নৰ বেংকৰ ফাইনেন্সলৈ কিছু এটা প্ৰচেষ্টা হাতত লৈছে একমাত্ৰ ব্ৰিজ আৰু ৰাস্তা নিৰ্মাণৰ কাৰণে বিশেষ কোনো আন্তঃগাঁথনি নিৰ্মাণৰ ব্যৱস্থা দেখা নাই আজি নিবনুৱা নিযুক্তিৰ ক্ষেত্ৰত দুই লাখকে প্ৰতি বছৰে নিযুক্তি দিয়াৰ কথা কৈছিলে এবছৰ পাৰ হোৱাৰ পিছত নিযুক্তি দিছে মাত্ৰ চৌব্বিছ হেজাৰ গতিকে এইটো অত্যন্ত নিৰাশাজনক ছবি হয় আৰু বিশেষ কিবা যোগসূত্ৰ আছে নেকি বিজেপিত যোগদান কৰা হা বুজা নাই যোগদান কৰা কিবা যোগসূত্ৰ থাকিব নেকি এইটো অসম্ভৱ কাৰণ যি বিজেপি দলে গোটেই ভাৰতবৰ্ষ দেশখনকে বিক্ৰী কৰি আছে আজি ভাৰত এখন প্ৰগ্ৰেছিভ ৰাষ্ট্ৰ আছিলে উন্নয়নশীল আজি বেকৱাৰ্ড ৰাষ্ট্ৰ হৈছে উন্নয়নশীল ৰাষ্ট্ৰৰ তালিকাৰ পৰা নাম কাট খাইছে এপদ এপদকৈ দেশৰ সম্পদ বিক্ৰী কৰিছে সাম্প্ৰদায়িকতা ৰাজনীতি কৰি আছে তেনেকুৱা এটা প্ৰেক্ষাপটত মই বিজেপিত যোগদান কৰাৰ প্ৰশ্নই নুঠে ৰাজনীতি এৰি দিব পাৰোঁ বেলেগ কথা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এয়া আছিল শেরমান আলী তেওঁ নিজৰ মত প্ৰকাশ কৰিছে অমিত শ্বাহ ডাঙৰীয়া বৰ্তমান ওলাই যাব আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম